হেল্ল' গাইজ, কি খবৰ? গাইজ, আজিৰ ফাৰ্ষ্ট নিউজটো হৈছে অসমীয়া গান এটাৰ ওপৰত, যিটো গানে ইউটিউবত 50 মিলিয়ন ভিউজ অতিক্ৰম কৰিছে। আৰু এতিয়ালৈকে অসমত কোনো গানে 50 মিলিয়ন ভিউজ অতিক্ৰম কৰিব পৰা নাই। এইটো প্ৰথম গান হয়, আৰু এই গানটোৰ নাম হৈছে তৰুত তৰুত, অৰ্থাৎ দেহা তৰুত তৰুত বুলি ক'লে আমি সকলোৱে এই গানটো চিনি পাওঁ। আৰু এইটো গান ইউটিউবত আজিৰ পৰা প্ৰায় 4 বছৰ আগতে আপলোড হৈছিল। আৰু এই গানটোৰ লগত যিমানবিলাক শিল্পী বা যিমানবিলাক লোক আছে, প্ৰত্যেকে লগ লাগি এটা সৰু চেলিব্ৰেট কৰিছিল। তো আহক, তাৰে সৰু ক্লিপ এটা আমি চাই লওঁ। লগত শ্বেয়াৰ কৰিবলৈ মই লাইভ আহিছোঁ, আৰু আজি আমি আহিছোঁ ঝাংকৰ ডান্স ষ্টুডিঅ' উদয় ছাৰ স্কুলত, আৰু সকলো মেম্বাৰ্ছ ইয়াৰে সকলো ৱেটিং কৰি আছে। চ' ৰেডি? অঁ, গৈছোঁ গৈছোঁ। চ' সকলো মেম্বাৰ্ছ নাই, আমি কিছুমান মেম্বাৰ্ছ ইয়াতে গোট খাইছোঁ সেই গীতৰ কাৰণ। তো গাইজ, গানৰ কথা ক'লোৱে যেতিয়া, আৰু এটা অসমীয়া গান আছে যিটো গানত বেহাৰবাৰী আউটপোষ্টৰ মোহন আৰু কে কে ছাৰে অভিনয় কৰিছে, আৰু সেই গানটো 2 মাহত 10 মিলিয়ন ভিউজ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। আৰু সেই গানটো যিটো চেনেলত আপলোড হৈছে, প্ৰাণদীপ মিউজিকেল, সেই চেনেলটোতো ৰিচেণ্টলি 100K ছাবস্ক্রাইবাৰ কমপ্লিট কৰিলে। তো মোৰ ফালৰ পৰা সকলোলৈ বহুত বহুত শুভেচ্ছা থাকিলে। গাইজ, নেক্সট নিউজটো হৈছে ফুকন পাঠক ৰিলেটেড। তো ফুকন পাঠকৰ এটা ফেচবুক পোষ্টৰ পৰা জানিব পাৰিছোঁ যে ফুকন পাঠকৰ এজন ডক্টৰৰ ওপৰত খুবেই খং উঠিছে। কাৰণটো হৈছে ফুকন পাঠকৰ মাক বেমাৰ হৈছে। তো বেমাৰ হৈ থাকিলে এজন ডক্টৰৰ তাত চিকিৎসা কৰাইছে। আৰু সেই ডক্টৰজনক কেতিয়াবা কিবা অসুবিধা হ'লে ফোন কৰি সোধে, বা মেডিচিন শেষ হ'লে কি কৰিব লাগিব, বা নতুন মেডিচিন ল'ব লাগিব, এইবিলাক কিছুমান কথা ফোন কৰি সোধে। কিন্তু সেইজন ডক্টৰে ভালদৰেতো ৰেচপণ্ড নিদিয়ে, আৰু লগতে কেতিয়াবা এক টানকোও কয়। তো সেইটো বোলে ফুকন পাঠকৰ এটা ফেচবুক পোষ্ট দিছে, পোষ্টটো আপোনাৰ স্ক্ৰীণত দেখাইছোঁ, যদি আপোনালোকে পঢ়িব খোজে ভিডিঅ'টো পোষ্ট কৰি পঢ়ি ল'ব পাৰে। নেক্সট নিউজটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ মোহন, অৰ্থাৎ দ্বীপজ্যোতি কেওট ৰিলেটেড। তো দ্বীপজ্যোতি কেওটৰ ওপৰত এজনে কি কৰিছে, বেয়া ব্যৱহাৰ কৰা বুলি অভিযোগ দিছে মোহনৰ ওপৰত। আচলতে কি হৈছিল, এজনে প্ৰেংক কল কৰিছিল, আৰু সেই প্ৰেংক কলটো মোহনে আপলোড কৰিব মানা কৰিছিল কিবা অসুবিধাৰ কাৰণে। আৰু সেইটোৰ কাৰণে যিজনে প্ৰেংক কল কৰিছিল, সেইজনে অভিযোগ কৰিছে যে মোহনে বেয়া ব্যৱহাৰ কৰিছে। আচলতে তাৰে অডিঅ' ক্লিপ এটা, যিটো কল ৰেকৰ্ডিং, কল ৰেকৰ্ডিংটোৰ কি হৈছিল আচলতে আমি সৰু ক্লিপ এটা শুনি লওঁ। আৰু যদি সম্পূৰ্ণ ভিডিঅ'টো চাব বিচাৰে, ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাত গৈ চাই ল'ব। তুমি বঢ়িয়াকৈ ক'লা না, তেতিয়া মই ভাবিলো হ'ব দে, মই আকৌ ইমান তুমি জানো ইমুনাচোন এনেকে পেলাই নকৰো, এইটো প্ৰেংক কল যদি দিয়া, মই তোমাৰখিনি মই কিন্তু মই দিবলৈ বাধ্য হৈ যাম, কাৰণ মই এতিয়া আছো চিটুৱেশ্যনত বেলেগ, মই কৰোণা পেচেণ্টৰ লগত আছো, তুমি কোনো পাৰ্মিশ্যন নহ'লে প্ৰেংক কল কৰিছা। বেয়াকৈ তোমাক একো প্ৰেংক কল কৰা নাই মোহন দা, মই চৰি গৈছো তোমাক, মই একো বেয়াকৈ তোমাক পাৰ্মিশ্যন দিয়া নাই, তুমি মোক বেয়া এটা শব্দ কোৱা নাই। আৰু শুনাচোন, কোৱা, এইটো প্ৰেংক কল তুমি নিদিবা, মই যে কৈছো কিমানকে লওঁ কিবা কথা, এইবিলাক তুমি নিদিবা এইটো প্ৰেংক কল। একো নহয় নেকি মোহন দা, কি বেয়া কৈছা নেকি? মই তোমাক একদম নিদিবা বুলি কৈছো, নিদিবা। পিছে এতিয়া কৰো এটা, হা এতিয়া অলপ মানে 2-3 মিনিট এটা কৰি দিওঁ। এতিয়া এতিয়া নকৰিবা, এতিয়া চিটুৱেশ্যন আমাৰ অফিচিয়েলি বিৰাট ষ্ট্ৰিক্ট হৈ আছে, গম পোৱানে? অ' আচ্ছা আচ্ছা, মানুহে মানুহে এইটো চিটুৱেশ্যনত তুমি প্ৰেংকৰ তুমি ইউটিউবত দি পেলাই এইবিলাক ৰেমুনেশ্যন, গানৰ শ্বুটিং, শেষৰ নিউজটো হৈছে আৰ জে পাহি ৰিলেটেড। তো আৰ জে পাহিৰ যিটো ইউটিউব চেনেল ছেটআপ, সেই চেনেলটো কমপ্লিট কৰিলে 50K ছাবস্ক্ৰাইবাৰ্ছ। তো মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিলে। তো আজিৰ ভিডিঅ'টো ইমানেই, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব।